24ৰ নিৰ্বাচনৰ পূৰ্বেই খহনীয়াত বিধ্বস্ত কংগ্ৰেছ। নিৰ্বাচনী প্ৰাৰ্থীৰ সংগ এৰিছে ঘনিষ্ঠজনে। দলে দলে সমৰ্থকেও কংগ্ৰেছ এৰি ঢাপলি মেলিছে বিজেপিলৈ। এইবাৰ কংগ্ৰেছ ত্যাগ কৰিলে প্ৰতিপক্ষ দলৰ ঘনিষ্ঠ কংগ্ৰেছী নেতা মুৰ্তাজা আহমেদে। বৃহস্পতিবাৰে নগাঁও জিলাৰ যুৱ কংগ্ৰেছৰ জিলা সভাপতি মুৰ্তাজা আহমেদে দল ত্যাগ কৰি জিলা সভাপতিক দিলে পদত্যাগ পত্ৰ। মূলত ৰকিবুল হুছেইনৰ সৈতে হোৱা সংঘাতৰ বাবেই কংগ্ৰেছ এৰা বুলি জনাইছে পদত্যাগী নেতাজনে। ইফালে ৰকিবুল হুছেইনক লৈ কংগ্ৰেছত আন আন ঠাইতো দেখা গৈছে বিদ্ৰোহ। গোৱালপাৰাতো জিলা কংগ্ৰেছ আৰু যুৱ কংগ্ৰেছৰ নেতাই ৰকিবুল হুছেইনৰ বিৰুদ্ধে অসন্তুষ্টি দেখুৱাই দল এৰিছিল। ইফালে ৰাজ্যৰ আন আন জিলাতো ব্যাপক দুৰ্যোগৰ সন্মুখীন হৈছে কংগ্ৰেছ দল। বুধবাৰে তিনিচুকীয়া জিলা কংগ্ৰেছতো দেখা গৈছিল ব্যাপক খহনীয়াৰ ছবি। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট।